আমি আজি দেখুৱাম এইজোপা গছৰ বিষয়ে, এজোপা গিলয় গছ। এইজোপা গিলয় অমৰ লতা বুলি কয়। ইয়াৰ কেইবাটাও গুণ আছে। মই এইজোপা গছ সদায় খাওঁ, কেনেকৈ খাব লাগে দেখাই আছো। ওপৰত টুকুৰা কৰি কাটি ল'ম। ভালকৈ ধুই লওঁ। অমৰ লতা বুলিও কয়, গিলয় বুলিও কয়। ডায়েবেটিছ, কৰোনাৰ ইমিউনিটি পাৱাৰ বুষ্ট কৰে। ডায়েবেটিছ টাইপ টু ডেলিকাট কণ্ট্ৰল কৰাত সহায় কৰিব। ধুই ল'লোঁ। শুকান পাৰ্টকেইটা কাটি পেলাই দিওঁ। সৰু সৰু পাৰ্ট কৰি ল'লোঁ। বেয়া কিবা থাকিলে কাটি পেলাই দিলোঁ। হ'ল কাটালি। লাভদায়ক হয়। ইয়াৰ উপৰি জ্বৰ, দুৰ্বলতা শক্তিদায়ক হয়। জ্বৰ ভাল কৰে আৰু বডি ইমিউনিটি পাৱাৰটো বুষ্ট কৰে বহুত বেছি। ভাগৰ নালাগে। সদায় ভাত খোৱাৰ 15 মিনিটমান আগত, ৰাতিপুৱা এবাৰ, আবেলি সন্ধিয়া এবাৰ খাব লাগে। অলপ পানী লৈ আছোঁ, খোৱা পানী। যিমানখিনি পানী খাব পাৰে, এগিলাচ মগ জোখৰ পানী লৈ পেলাই ইয়াত এইখিনি তিয়াই থৈ দিলোঁ। এটা টুকুৰা থাকি গ'ল। এইখিনি মোৰ এবাৰৰ হয়। এবাৰ খাবৰ কাৰণে বনাই আছোঁ মই এইখিনি। অলপ পাঁচটো তিতা একেবাৰে ইমান নোৱাৰিলে অলপ অলপকৈ খাই আৰম্ভ কৰিলেও হ'ব। ভালকৈ তিয়াই থৈ দিওঁ অলপ সময়ৰ কাৰণে। গোটেই ৰাতি থৈ ৰাতিপুৱা খাব পাৰিলে ভাল, বা নহ'লে অলপ সময় তিয়াই পেলাই অলপ বইল কৰি ল'ব পাৰিব। ইয়াত ঢাকি থৈ দিওঁ কিছু সময়। থাকক, মই বইল কৰি দেখুৱাম। এতিয়া আমি মানে সামৰিলোঁ। অলপ সময় হ'ল, ইয়াৰ ৰসটো ওলালে যেন ওলাইছে। এতিয়া আমি ইয়াক বইল কৰিম এতিয়া, কাৰণ গোটেই ৰাতি ৰাখিব পৰা নাই। কিছু সময় ৰাখিলোঁ, 2-3 ঘণ্টামান। আমি গেছত এতিয়া চাহৰ নিচিনা বইল কৰি দিম। এতিয়া আমি বইল কৰি আছোঁ, উতলিব লাগিব। ই উতলি আছে অলপ উতলত।
অলপ ভালকৈ বইল কৰিব লাগিব বইল হৈ আছে সুন্দৰ বইল হৈছে চাহৰ নিচিনা ৰং আহিছে ইয়াৰ সোৱাদটো যিমানেই বেয়া সিমানেই উপকাৰী বেছি সময় বইল কৰিব পাৰিলে ভাল পানী শুকাব দিব লাগে দেৰি হৈ আছে মই কম বইল কৰিম কাৰণ মই যথেষ্ট লতা দিছিলোঁ ইয়াতে তাৰ ৰস ওলাই গৈছে এতিয়া মই চাহ চকা ছেকেণ্ডেৰে চেকি ল'ম সম্পূৰ্ণ এগিলাচ ইয়াৰ ৰস ওলাইছে ঠাণ্ডা হ'ব দিম গৰম হৈ আছে এইখিনিকে থাকি গ'ল দেখিবলৈ পাইছে ৰংটো কাঢ়া হৈ গৈছে
খাই চাওঁ গৰম হৈছে নেকি। গৰম আছে, শিলিখা বইল মই এৰাও খাওঁ, শিলিখা বইল কৈ ঠাণ্ডা পোৱা নাই। কিছু সময় ঠাণ্ডা হ'ব দিব, এতিয়া এইটো খাব পৰাকৈ ঠাণ্ডা হৈ গ'ল, মই খাম এতিয়া। টেষ্টি তিতা খাবলৈ, টেষ্ট আছে। এইটো খোৱাৰ 15-20 মিনিট পিছত ভাত খাই ৰুটি খাই যি খাই খাব পাৰিব। ফিনিশ, সকলোৱে ট্ৰাই কৰক, ভাল ফল পাব আশা কৰিছোঁ। ধন্যবাদ।